চক আজি কিছুদিন আগত আমাৰ অতুল বৰা, অসমৰ মাননীয় মন্ত্ৰী অতুল বৰাৰ OSD ঋষিকেশ শৰ্মাই তাৰ নিজা ফেচবুক একাউণ্টত এটা পোষ্ট কৰিছিলে ভুৱা সাংবাদিকৰ নামত। তেওঁ পোষ্টটোত এনেকৈ উল্লেখ কৰিছে যে যদি কোনোবা ভুৱা সাংবাদিক, যদি কোনোবা সাংবাদিকৰ নাম লৈ বেনাৰ লৈ যদি আমাৰ নেতাক বা হয়তো যদি কোনোবাক ব্লেকমেইলিং কৰে, সেই বস্তুটো যদি প্ৰমাণ হয়, তাক যদি ৰাজপথত কেতিয়াবা লগ পোৱা যায়, তাক যদি লফা ৰফা দিয়া হয়, তাৰ কাৰণে আমি দায়ী নহয়। এইটো তেওঁৰ ফেচবুক একাউণ্টত তেওঁ পোষ্ট কৰিছিলে। এতিয়া তাৰ দুদিনমান পিছত আমাৰ পৰিলক্ষিত হৈছে যে সেই পোষ্টটোৰ ওপৰত ভিত্তি কৰি একাংশ কিছুমান উচ্চপদস্থ সংবাদ মাধ্যমে তেওঁৰ এগেনষ্টত খুব বেয়াকৈ নিউজ বজাইছে। হয় হয়, আমাৰ ঋষিকেশ শৰ্মাৰ মানে এগেনষ্টত নিউজ বজাইছে। নিউজটোত এনেকৈ কিছুমান বেয়া লেংগুৱেজ মানে স্লিং ৱৰ্ড কিছুমান ইউজ কৰিছে, যিবিলাক নেকি সংবাদ মাধ্যমৰ বাহিৰত, যিবিলাক নেকি গণতান্ত্ৰিক গণতন্ত্ৰৰ বাহিৰৰ শব্দ। কাৰণ আমি জানো যে সংবাদ মাধ্যম হৈছে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ, আৰু সেই গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ পৰা যদি একাংশ সংবাদ মাধ্যমে নিজাববীয়াকৈ এনেকৈ যদি কোনোবাৰ বিৰুদ্ধে এনেকুৱা স্লিং লেংগুৱেজ ইউজ কৰি নিউজ কৰে, তো ৰাইজৰ কি আস্থা বিশ্বাস থাকিব এই সংবাদ মাধ্যমৰ ওপৰত? আজি আপোনালোকে যদি চাব যায়, আপোনালোকেতো আৰু ভুৱা সাংবাদিকক ছাপোৰ্ট নকৰে। আজি আমি সাংবাদিকক শ্ৰদ্ধা কৰোঁ, সন্মান কৰোঁ, ভাল পাওঁ, ঠিক তেনেকৈ তেওঁ ভাল পায়, ঋষিকেশ শৰ্মাও ভাল পায়, তেওঁ যিবিলাক আচল সাংবাদিক, যিবিলাক সঁচা সাংবাদিক, সিহঁতক ভাল পায়। কিন্তু তেওঁ পোষ্ট কৰিছিলে কিহৰ ওপৰত? ভুৱা সাংবাদিকৰ ওপৰত। ভুৱা সাংবাদিকৰ বিৰুদ্ধে যদি পোষ্ট কৰাৰ কাৰণে একাংশ উচ্চপদস্থ এনেকুৱা সংবাদ মাধ্যমে যদি এনেকৈ পোষ্ট কৰে, তেতিয়াহ'লে সংবাদ মাধ্যমৰতো ভাৰসাম্যতাটো নাথাকে। গতিকে দুখ লাগিছে, আজি মানে দুখ প্ৰকাশ কৰিছোঁ। মই এইটো কোনো অগপ দলৰ বা হয়তো কোনো ব্যক্তিৰ স্বাৰ্থত কোনো পক্ষত মই দিয়া নাই, এইটো মই দিছোঁ এজন সাধাৰণ মানুহ হিচাপে, নাগৰিক হিচাপে, যে এই বস্তুটো সংবাদ মাধ্যমে কৰিব নালাগে, নহ'লে আমাৰ এই আস্থা আৰু বিশ্বাসটো নাথাকিব। কাৰণ আপোনালোকে হয়তো জানে যে অসম গণ পৰিষদ দলৰ এটা স্বাস্থ্য বিভাগৰ এটা ইউনিট আছে, সেই ইউনিটটোত গোটেইখিনি বস্তু আমাৰ এই অতুল বৰাৰ OSD ঋষিকেশ শৰ্মাৰ আত্মদিনত চলে। আৰু সেই ইউনিটত অকল যে খালি অসম গণ পৰিষদ দলৰ মানুহেই তাতে মানে মানে হেৰি কৰে, ট্ৰিটমেণ্ট কৰে, সেইটো নহয়। তাতে কংগ্ৰেছৰ মানুহ, UDFৰ মানুহ যায়, আৰু বিভিন্ন ধৰণৰ অৰাজনৈতিক মানুহো যায়, আমিও যাওঁ। আৰু আজি 10 বছৰ ধৰি মই ঋষিকেশ শৰ্মাক চিনি পাওঁ। আজি 10 বছৰততো এনেকুৱা ধৰণৰ কোনো ধৰণৰ তাৰ বেয়া বা হয়তো উইক পইণ্ট আমি পোৱা নাই। গতিকে ঠিক তেনেকুৱা এজন ব্যক্তিয়ে, আৰু ঋষিকেশ শৰ্মা নিজে এজন MA LLB কৰা ব্যক্তি, এজন উচ্চ শিক্ষিত ল'ৰা, গতিকে তেনেকুৱা এজন ব্যক্তি ভুৱা সাংবাদিকৰ নামত পোষ্ট কৰাৰ কাৰণে এনেকুৱা নিউজটো বহুত লজ্জাজনক কথা হৈছে একাংশ সংবাদ মাধ্যমৰ কাৰণে। আজি যদি আপোনালোকে চায়, মই যদি পুলিচৰ ড্ৰেছ পিন্ধি ৰাস্তাত থিয় হৈ যদি গাড়ীৰ পৰা ধন লওঁ, পইচা লওঁ, মই কিন্তু ভুৱা পুলিচৰ ড্ৰেছ পিন্ধিছোঁ, যদি পুলিচৰ ড্ৰেছটো ইউজ কৰি সেই যদি ৰাইজে যদি গম পায়, ৰাইজে গম পাই যদি মোক ৰফা দফা দিয়ে, সেইটোত কাৰ বদনাম হ'ব? পুলিচৰ বদনাম নহ'ব জানো? যে ভুৱা পুলিচ থকা সত্ত্বেও কিয় এনেকৈ মানে এইবিলাকে সাহস পালে? গতিকে সেই ঠিক তেনেকুৱা যে একাংশ ভুৱা সাংবাদিকে যদি এনেকৈ কৰে, কিন্তু সেই সাংবাদিকে যদি নিউজ হয়, তেতিয়া কিন্তু আপোনালোকৰো বদনাম হ'ব। গতিকে আপোনালোকে সতৰ্ক হ'ব লগা হ'ল, সেইকাৰণে ঋষিকেশ শৰ্মাই পোষ্টটো দিছিলে। গতিকে সেইটো পৰিপ্ৰেক্ষিতত যদি এনেকুৱা নিউজ কৰিছে, তাত অলপমান সন্দেহ হৈছে। সন্দেহটো এনেকৈ হৈছে যে একাংশ ভুৱা সাংবাদিকসকলক কোনোবা উচ্চপদস্থ চেনেল ছেটেলাইটে কি পুহি ৰাখিছে নেকি, তাৰ কাৰণে কি এইটো গাত লাগিছে নেকি? গতিকে তেনেকুৱা হ'ব নালাগে। সাংবাদিকৰ যি ভাৰসাম্যতা, সাংবাদিকৰ ওপৰত যি আস্থা আৰু বিশ্বাস, সেয়া সদায় আমাৰ ৰাইজৰ আছে। গতিকে সেইসকল সংবাদ মাধ্যমক মই আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ যে আপোনালোকে এবাৰ সেই ঋষিকেশ শৰ্মাৰ পোষ্টটো ষ্টাডি কৰক। সেই পোষ্টটোত কি লিখা আছে, পোষ্টটো মোৰ তাত আছে, আপোনালোকে যদি কেমেৰাটো জুম কৰি দেখাই দিব যদি পাৰে, আপোনালোকে দেখাই দিব পাৰিব। পোষ্টটো মই আপোনালোকক দেখাই দিম। এইটো হ'ল পোষ্ট, আপোনালোকে মানে এবাৰ পোষ্টটো জুম কৰি চাব। এই পোষ্টটোত স্পষ্টকৈ দিয়া আছে, হ'ব, কিন্তু এই পোষ্টটো বৰ্তমান কিন্তু ঋষিকেশ শৰ্মাই ডিলিট কৰিছে।